আজি বিশ্ব পশু চিকিৎসা দিবস। আজির এই দিনটোত মই পশু চিকিৎসক তথা পশু চিকিৎসা বৃত্তির লগত যিসকল লোক জড়িত হয়ে আছে সেই সকলকে মোর ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছো, অভিনন্দন জানাইছো। আপোনালোকে পশু কল্যাণৰ লগতে সমাজৰ কাৰণে যি অবদান আগবঢ়াই আছে সেই অবদানক কোনেও নুই কৰিব নোৱাৰে, আৰু সেই অবদানৰ বাবে মই মোৰ ফালৰ পৰা বিশেষকৈ আপোনালোকলৈ সেৱা আগবঢ়াইছো। আপোনালোকে জানে আমি জে বি এফৰ ফালৰ পৰা প্ৰতি বছৰে বিশ্ব পশু চিকিৎসা দিৱসৰ দিনাখন এটা বঁটা প্ৰদানৰ কথা ঘোষণা কৰোঁ, আৰু সেই বঁটা এজন আমাৰ পশু চিকিৎসক যি আমাৰ এই উত্তৰ পূব ভাৰতত পশু কল্যাণৰ ক্ষেত্ৰত কাম কৰি আছে তেখেতলৈ আগবঢ়োৱা হয়। সেই বঁটাটোক আমি পশু কল্যাণ পশু চিকিৎসক বঁটা হিচাপে নামাকরণ করো, এনিমেল ওয়েলফেয়ার ফিল্ড ভেটেনারি অ্যাওয়ার্ড বলে কোয়া হয়। আর সেই আমি বিশেষকৈ নর্থ ইস্ট ইন্ডিয়ার যদি আমার উত্তর পূব ভারতের যখন পশু চিকিৎসকে এই অবদান আগবাইছে তখনলে আগবাও। এইবার মানে আপনার জানাবলে পাই সুখী হয়েছে যে ডাক্তার পাঞ্জিত বসুমতারী পাকৈ যখন অভয়ারণ্য আছে অভয়ারণ্যত আজির দিন কর্মরত হয়ে আছে, আর প্রায় 15 বছর ধরে নিরিবিচ্ছিন্নভাবে তখেতে এই পশু কল্যাণৰ কাৰণে কাম কৰি আছে। আৰু তেখেতক এই বছৰৰ 2024ৰ বঁটাটো আমি দিবলৈ গৈ আছোঁ। লগতে আপোনালোকে জানে 2022ৰ পৰা আমি এই বঁটা প্ৰদান কাৰ্যসূচী আৰম্ভ কৰিছিলোঁ। প্ৰথম বছৰ ডাক্তৰ পৰাগ ডেকা আৰু দ্বিতীয় বছৰ অৰ্থাৎ 2023ত ডাক্তৰ ভাস্কৰ চৌধুৰীয়ে এই বঁটা পাইছিল। আচলতে যিটো বঁটা আমি প্ৰদান কৰিবলৈ যাওঁ সেই বঁটা প্ৰদানৰ মুখ্য উদ্দেশ্য থাকে যে আমাৰ যিখিনি পশু চিকিৎসক আছে পশু চিকিৎসকক অনুপ্রাণিত করা, লগতে নতুনকৈ যিখিনি পশু চিকিৎসক আমাৰ ফিল্ডলৈ ওলাই আহিছে তেওঁলোকক এটা উৎসাহ জনোৱাটোৱে আমাৰ এটা ডাঙৰ উদ্দেশ্য আৰু আমাৰ মুখ্য উদ্দেশ্য সেইটোৱে। পশু কল্যাণ আৰু পশু চিকিৎসক বঁটাৰ লগতে আমি ইয়ং এনিমেল ৰেস্কুয়াৰ অ্যাওয়ার্ড এটাৰ কাৰণেও আজি আমি কিছু ঘোষণা কৰিব ওলাইছোঁ। আপোনালোকলৈ অনুৰোধ জনাওঁ যে যি ব্যক্তি যি ইণ্ডিভিজুৱেলি কাম কৰি আছে এনিমেল ৰেস্কুত, যিটো আমাৰ পশুৰ কাৰণে দুৰ্ঘটনাত পতিত হ'লে বা তেনেকুৱা ধৰণৰ সময়ত আগবাঢ়ি গৈ সহায় কৰি আছে, যি 18 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হয় আৰু অসমৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ যিকোনো জেগাতে তেখেতলোকে কাম কৰি আছে, আপোনালোকলৈ অনুৰোধ জনালোঁ অহা 7 জুনৰ ভিতৰত আপোনালোকে আমাৰ মেইল আইডি PR@JBFSociety.org তেখেতলোকৰ নাম আপোনালোকে প্ৰপ'জ কৰিব পাৰে। আৰু 10 জুন যেদিনাখন আমাৰ জে বি এফৰ ফাউণ্ডেশ্যন ডে আমি পাতোঁ সেই গুৱাহাটীত, সেইদিনাখন আমি সেই বঁটাটো আনুষ্ঠানিকভাৱে ঘোষণা কৰিম। লগতে এইটো আপোনালোকক জনাই থওঁ, অহা জুলাই মাহৰ 6 তাৰিখে ৱৰ্ল্ড জুনচিছ ডে বিশ্ব উভ সংক্ৰমণ ৰোগ দিৱসৰ দিনাখন আমি এই বঁটা প্ৰদানৰ কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ গৈ আছোঁ। 2023ত আমি কিছু আমাৰ অসুবিধাৰ বাবে আমি বঁটা প্ৰদান কৰিব পৰা নাছিলোঁ, গতিকে এই বছৰ জুলাই মাহৰ 6 তাৰিখে আমি বিগত 2023 তথা 2024ৰ দুয়োবিধ বঁটা আমি সেইদিনাখন প্ৰদান কৰিম। আপোনালোকলৈ অনুৰোধ থাকিল আপোনালোকে যাতে পশু কল্যাণৰ ক্ষেত্ৰত যিসকল ব্যক্তিয়ে বা কাম কৰি আছে সেইসকলক অনুপ্ৰাণিত কৰে, আৰু বিগত দিনত যিধৰণে কাৰ্যসূচী হৈ আছে আৰু অনাগত দিনতো সেইধৰণে তেওঁলোকে কাম কৰি যাবৰ কাৰণে অনুপ্ৰাণিত হয়।